জাগিৰোডত এটা ভয়ংকৰ ঘটনা সংঘটিত হৈছে। হিলচাঙত উত্তেজিত ৰাইজে জ্বলাই দিছে চোৰাং গৰু সৰবৰাহ কৰা এখন বাহন। ভস্মীভূত হৈছে AS21AC1668 নম্বৰৰ বলেৰ' পিকআপ ভান। আমি এক্সক্লুচিভলি আপোনাক সেই দৃশ্য দেখুৱাইছোঁ। দপ দপকৈ ৰাজপথৰ মাজত জ্বলি উঠিছে এখন বলেৰ' পিকআপ। ৰাইজে অগ্নিসংযোগ কৰা বাহনখনত আছিল 20টা চোৰাং গৰু। স্থানীয় ৰাইজে চোৰাং গৰু উদ্ধাৰ কৰাৰ পিছতে জ্বলাই দিলে এই চাৰিচকীয়া বাহনখন। আৰু এই ঘটনাক কেন্দ্ৰ কৰি অঞ্চলটোত বহু সময় উত্তেজনাই বিৰাজ কৰি থাকে। পৰিস্থিতি অধিক উত্তপ্ত হৈ পৰাত ঘটনাস্থলীত আৰক্ষীৰ বৃহৎ দল তথা দণ্ডাধীশ উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে। পৰৱৰ্তী সময়ত অগ্নি নিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰে চাৰিচকীয়া বাহনখনৰ জুই। অগ্নিসংযোগ কৰা বাহনখনৰ লগতে চোৰাং গৰুকেইটা আৰক্ষীয়ে লৈ আহিছে থানালৈ। আনফালে চোৰাং গু সৰবৰাহত নেলি আৰক্ষী জড়িত থকাৰ বিস্ফোৰক অভিযোগ তুলিছে স্থানীয় ৰাইজে। এই মুহূৰ্তত দুটাকৈ ভিজুৱেলছ আপোনাক দেখুৱাইছোঁ। এটা ভিজুৱেল হৈছে জুই লগাৰ পাছৰ দৃশ্য। স্থানীয় ৰাইজৰ প্ৰশাসনৰ তৎপৰতাত পৰৱৰ্তী সময়ত যেনিবা তাত জুই নিৰ্বাপিত কৰা হয়, প্ৰশাসন তাত উপস্থিত হয়, জুই নিৰ্বাপিত কৰা হয়। কিন্তু গৰু সৰবৰাহ কৰা এইখন বলেৰ' পিকআপ ভান ৰাজপথতে ৰখাই তাৰ পৰা গৰু আঁতৰাই জ্বলাই দিয়ে একাংশই। আৰক্ষীৰ উপস্থিতিত পৰৱৰ্তী সময়ত পৰিস্থিতি নিয়ন্ত্ৰণ কৰা হয়। বহু সময়ে চেপা উত্তেজনাই বিৰাজ কৰে জাগিৰোডত। আৰু এইখিনিতে উল্লেখ কৰি থ'ব লাগিব যে ধাৰাবাহিকভাৱে এইকেইটা দিনত গৰু সৰবৰাহৰ ঘটনা সংঘটিত হৈ আহিছে। গোহালিৰ পৰা গৰু সৰবৰাহ হৈছে, 5টাকৈ গৰু একেদিনতে এটা গোহালিৰ পৰাই নোহোৱা হোৱা খবৰ আহিছে আৰু সেইসমূহ সৰবৰাহ কৰা হৈছে। এনেকৈ জাগিৰোড হৈ গুৱাহাটীৰ মাজেৰে তেওঁলোক পাৰ হৈছে। তেনেকুৱা সময়ত আৰক্ষীয়ে নাকা চেকিং কৰিছে যদিও তেওঁলোকক ধৰিবলৈ সক্ষম হোৱা নাই আৰু সেইবাবে ক্ষুব্ধ হৈছে স্থানীয় লোক। আৰু তেওঁলোকে গৰু চুৰি খবৰ পোৱা মাত্ৰকে বাহনখন জ্বলাই দিলে এনেকৈ। আৰু পৰৱৰ্তী সময়ত দপদপকৈ জ্বলি যোৱা বাহনখন আৰক্ষীৰ উপস্থিতিত আৰু একাংশ ৰাইজৰ উপস্থিতিত অগ্নি নিৰ্বাপক বাহিনীৰ সহযোগত জুই নিৰ্বাপিত কৰা হয় আৰু পৰিস্থিতি নিয়ন্ত্ৰণলৈ অনা হয়। বিষয়টো সংক্ৰান্তত থকা ভাষ্য আগবঢ়াম পৰৱৰ্তী সময়ত। জাগিৰোডৰ সাংবাদিকগৰাকীয়ে আমাৰ সৈতে থাকি শেহতীয়া খবৰ আমাক জনাব। গাড়ীখন মানে আমাৰ সন্মুখত এয়া পদূলিৰ সন্মুখতে ৰৈ আছিলে। ৰৈ থাকোঁতে তাৰপিছত মানে বহুত হুলস্থুল হৈছে। হুলস্থুল হোৱা দেখি আমি ওলাই আহিছোঁ। ওলাই আহি পিনে চাইছোঁ তাৰপিছত পুলিচ আছে, তাৰপিছত গৰুবিলাকো ইয়াত মানে নমোৱা আছে, এইবিলাক সব বাতি চাতি আছে গৰুবোৰ। তাৰপিছত আৰু চাইছোঁ মানে বহুত কাজিয়া পেচাল হৈ আছে। তাৰপিছত ইপিনে অকণমান আগৰ মানুহবিলাক আহিলে, আহি পোৱাৰ পাছত গোটেই ড্ৰাইভাৰক মাৰপিট কৰিছে। তাৰপৰা মাৰপিট কৰোঁতে ড্ৰাইভাৰে মানে স্বীকাৰ কৰিছে যে নেলি থানাৰ IC জড়িত আছে বুলি পিনে। এতিয়া তাৰপিছত IC বহুত ফোন কৰা হৈছে, IC কোনো ফোনৰ ৰেছপঞ্চ কৰা নাই। গৰু এনে তেওঁলোকে কোৱা মতে 20টা গৰু আছে বুলি কৈছিলে, তাৰপিছত আমাৰ মানুহে হিচাপ কৰোঁতে 9টা ওলাইছে গৰু। ইতিমধ্যে স্থানীয় লোকে ভাষ্য আগবঢ়াইছে। বিষয়টো সংক্ৰান্তত এতিয়াও চেপা উত্তেজনাই বিৰাজ কৰি আছে। শেহতীয়া আৰু কি খবৰ? জাগিৰোডৰ সাংবাদিক অজয় পাল আমাৰ সৈতে সংযুক্ত হৈ আৰু অধিক জনাব। ফোনযোগে সংযুক্ত হৈছে অজয় এই মুহূৰ্তত। অজয়, সবিশেষ আপোনাৰ পৰা জানিম এতিয়া। কৃপাঞ্জল থাক, আপুনি ইতিমধ্যে উল্লেখ কৰা ধৰণে আচলতে গৰু চুৰিৰ বিৰুদ্ধে আচলতে অতিষ্ঠ হৈ পৰিছে জাগিৰোডৰ বিভিন্ন অঞ্চলৰ ৰাইজ। কিছুদিন পূৰ্বেও কুমৈত যিহেতু গৰু চুৰ কৰিবলৈ অহা এটা চোৰক গণৰ প্ৰহাৰ কৰা হৈছিলে আৰু সেই চোৰটো পৰৱৰ্তী সময়ত মৃত্যুমুখত পৰিছিলে। আৰু শেহতীয়াকৈ দেখা গৈছে যোৱা নিশা এনেধৰণৰ এক অবাঞ্চিত পৰিস্থিতিৰ এক সৃষ্টি হৈছিলে। গৰু চুৰ কৰি নিয়া এখন বাহন আচলতে স্থানীয় ৰাইজে জ্বলাই দিলে 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰতেই। গতিকে তেনেধৰণে আচলতে গৰু চুৰে যথেষ্ট বিভিন্ন সময়ত অতিষ্ঠ কৰি তুলিছে স্থানীয় ৰাইজক। আৰু যিহেতু গোহালিৰ পৰা গৰু চুৰি হোৱা ঘটনা নিত্য নৈমিত্য ঘটনালৈ পৰিণত হৈছে, সেয়ে গৰু চুৰ বুলি ক'লেই আচলতে ৰাইজ উত্তেজিত আজি। অজয় পাল, কিন্তু এনেকৈ আইন হাতত তুলি লোৱা বা বাহনখন ক্ষতিগ্ৰস্ত কৰা সেইসকল একাংশ লোকক ধৰিব পৰা গৈছেনে? আৰক্ষীয়ে তেওঁলোকৰ বিচাৰ কৰিছেনে? পৰৱৰ্তী সময়ত যে আৰক্ষী আৰু দণ্ডাধীশ সেই থানাত উপস্থিত হৈছিলে, উপস্থিত হৈ গাড়ীখন অগ্নি নিৰ্বাপক বাহিনীৰ জৰিয়তে নোহোৱাৰ চেষ্টা কৰাৰ লগতে স্থানীয় ৰাইজৰ লগত যথেষ্ট সোধপোচ কৰিছে আচলতে কেনেধৰণে এই ঘটনা সংঘটিত হ'ল। কিন্তু আচলতে যিকেইগৰাকী লোকে এই অগ্নিসংযোগ কৰিলে বাহনখন, সেই লোকসকলক আচলতে এই মুহূৰ্তলৈকে তেওঁলোকে কোনো চিনাক্তকৰণ কৰিব পৰা হোৱা নাই। কিন্তু স্থানীয় ৰাইজে কোৱা মতে যে গৰু চুৰি অঞ্চলটোত যথেষ্ট দিন ধৰি চলি আহিছে আৰু
কোনোদিন ধৰিব পৰা নাই আৰু কাইলৈ যিহেতু আচলতে ধৰা পৰিল চোৰকেইটা আৰু সেই চোৰকেইটা অৱশ্যে পলাবলৈ সক্ষম হ'ল যদিও গাড়ীখন তেওঁলোকে জ্বলাই দিছে। নিশ্চয় কিন্তু অজয়পাল পৰিতাপৰ কথা যে তেওঁলোক গৰু চুৰি কৰিছে নে নাই সেই কথা প্ৰতিয়মান নিয়াবলৈ নিশ্চয় আৰক্ষীৰ প্ৰয়োজন। আইন যদি এনেকৈ সকলোৱে হাতত তুলি লয় তেতিয়াহ'লে ভয়ংকৰ এক ঘটনাৰ সংঘটিত নিশ্চয়কৈ হ'ব। সেই বিষয়টোত হয়তো আৰক্ষীয়ে ব্যৱস্থাৱলী পৰৱৰ্তী সময়ত গ্ৰহণ কৰিব। অজয়পাল ধন্যবাদ জনাইছোঁ আপুনি শেহতীয়া আপডেটসমূহ জনাইছে।